ভাত এনেই আমি গৰমালে কুকাৰত পেনপেনীয়া হৈ যায়, কিন্তু মাইক্ৰৱেভত বনালে একদম নতুন বনোৱা নিচিনা হৈ যায়। কালি ৰাতিৰ ভাত আমি এতিয়া গৰমাম, চাব এইটো দেখুৱাম কেনেকৈ কৰে। লাহেকৈ এনেকৈ বলটো প্লেচ কৰি দিলোঁ, সেইটো এতিয়া ঢাকখন মাৰি দিম, চুইচ অন কৰি দিওঁ। তাৰপিছত আমি এইটো কুক মাইক্ৰত লগাই দিলোঁ, 180 ডিগ্ৰীত ষ্টাৰ্ট কৰি দিলোঁ আৰু 1 মিনিটৰ কাৰণে দিম মই, জাষ্ট 1.5 মিনিট বেছি আছে ভাত, 1.5 মিনিট দি দিছোঁ। এতিয়া এইটো গৰম হৈ আহিব, আপোনালোকে চাব পাৰিব। এই চাওক কেনেকৈ ঘূৰি আছে, দেখিছে বাতি অকণ অকণ দেখা পাই গৈছে। এতিয়া এয়া 1.5 মিনিটৰ আৰু 50 ছেকেণ্ড ভাজতে মই প'ষ্ট কৰি দিম। এয়া প'ষ্ট কৰি দিলোঁ, দেখিছোঁ ৰৈ আছে। মই চাম মানে ভাতখিনি গৰম হৈছে নে নাই। এই ওপৰৰ ফালে হৈছে, তলতো এনেকৈ অলপমান ঘূৰাই দিব পাৰিলে, লৰাই দিব। লৰাই দি আকৌ বন্ধ কৰি দিম। আকৌ ষ্টাৰ্ট কৰি দিব। এয়া 10 ছেকেণ্ড বাকী আছে। এতিয়া চাম, যদি আৰু গৰম লাগে তেতিয়াহ'লে আমি আৰু গৰম কৰিম, নহ'লে গৰম হৈ গ'ল পূৰা গধুৰ একদম। আপোনালোকক দেখুৱাম কিমান গৰম হৈছে। এয়া ডাইনিং টেবুলত ভাইটি বহি আছে ভাত খাবলৈ, বহুত গৰম হৈছে। চ' একদম গৰম গৰম ভাত, ঠাণ্ডা ভাত কেনেকুৱা গৰম, খাইছোঁ গৰম হৈছে। কিমান গৰম? বেছি নহয়। এই চাওক ধোঁৱা ওলাই আছে। এয়া কালিৰ ভাত মাইক্ৰৱেভত খাইছোঁ, একদম গৰম হৈ আছে পূৰা।